এইখন ঘৰ বৰ্তমান মূৰ টকাৰে চলি আছে আৰু তুমি মূৰ পত্নী। গতিকে ঘৰৰ কাম কৰাত তোমাৰ কোনো প্ৰয়োজন নাই। বিবাহিত পুৰুষৰ লগত ৰোমান্স কৰোতে তোমাৰ এয়ালাইজ ক'ত আছিলে? আপুনি মোক চৰি কিয় কৈছে? ঠিক আছে, এতিয়া মই নকওঁ, কিন্তু আপুনি মোক তুমি বুলি সম্বোধন কৰিব লাগিব। তোমাৰ ৰুখতে তোমাৰ ৰুখতে